আমার পয়েন্ট আছে কোটি কোটি গ্রাহকৰ বাবে এই মুহূৰ্তত এটা ভাল খবৰ লৈ আহিছো কোনোবা ব্যৱসায়ী যদি আপোনাক কেতিয়াবা ঠগাইছে কোনো ক্ষেত্ৰত যদি আপুনি প্ৰবঞ্চনাৰ বলি হৈছে তেনেহলে এই খবৰটো আপোনাৰ বাবে আপোনাক যিকোনো ক্ষেত্ৰত খুনাৰী ব্যৱসায়ী হওক বা বিভিন্ন ব্যৱসায়ী যদি আপোনাক ঠগাইছে তেনেহলে আপুনি এটা বিশেষ নম্বৰ নোট কৰি ৰাখক আৰু এই নম্বৰটোত কমপ্লেইন কৰাৰ লগে লগে একচন লোৱা হ'ব অসম চৰকাৰে বিশেষভাৱে নোটিচ জাৰি কৰিছে কেনে ধৰণৰ নিয়ম মানি চলিব লাগিব ব্যৱসায়ীসকলে সমান্তৰালকৈ গ্ৰাহকসকলে কি সতৰ্কতা অৱলম্বন কৰিব লাগিব জনাব বিচাৰিছো সবিস্তাৰে গ্ৰাহকসকলৰ বাবে বিশেষ এটা খবৰ কোটি কোটি গ্রাহকৰ বাবে এইটো এটা ডাঙৰ খবৰ ভাল খবৰ বুলি ক'ব পাৰে কাৰণ গ্ৰাহকসকলে বিভিন্ন সময়ত প্ৰবঞ্চনাৰ বলি হয় আৰু সেই গ্ৰাহকসকলৰ বাবে এটা বিশেষ নম্বৰ মুকলি কৰা হৈছে গাখীৰৰ ব্যৱসায়ী পেট্ৰল পাম্পৰ গৰাকী আৰু গহনা ব্যৱসায়ীলৈ এটা ডাঙৰ খবৰ আন আন ব্যৱসায়ীসকলেও মানি চলিব লাগিব কেতবোৰ নিয়ম আৰু এই নিয়মবোৰ যদি তেওঁলোকে অমান্য কৰে তেনেহলে জেললৈ যাব লাগিব বিভিন্ন ধৰণৰ জৰিমনা ভৰিব পাৰিব তেওঁলোকে নিয়ম ভংগ কৰিলে দোকানীৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ ব্যৱস্থা অসম চৰকাৰে নোটিচ জাৰি কৰিছে এই ক্ষেত্ৰত আৰু সমগ্ৰ বিক্ৰী কৰাৰ সামগ্ৰী বিক্ৰী কৰাৰ সময়ত তেওঁলোকে দিব নোৱাৰিব কমকৈ যদি সামগ্ৰী দিছে বা বিভিন্ন ক্ষেত্ৰত যদি আপোনাক দাম দৰৰ ক্ষেত্ৰত অনিয়ম তেওঁলোকে কৰিছে তেনেহ'লে আপুনি কমপ্লেইন কৰিব পাৰিব তিনপাত বিক্ৰী কৰাৰ সময়তো ওজন কৰিহে বিক্ৰী কৰিব লাগিব একিলা একিলা তিনপাত তেওঁলোকে দিলে নহ'ব পেট্ৰল পাম্পত গ্ৰাহকক দেখুৱাব লাগিব মিটাৰ আৰু মিটাৰটো তেওঁলোকে যদি বেয়াকৈ ৰাখিছে বা মিটাৰটো যদি তেওঁলোকে ভালদৰে সন্তুলিত ৰূপত ৰখা নাই তেনেহ'লে একচন লোৱা হ'ব নিৰ্ধাৰিত পৰিমাণৰ তেল দিয়াটো বাধ্যতামূলক এই কথা কোৱা হৈছে ইফালে মিঠাইৰ দোকানীও কেতবোৰ নিয়ম মানি চলিব লাগিব মিঠাই কিনিবলৈ যেতিয়া আপুনি যাব তেতিয়াও কিন্তু চাই ল'ব যে আপোনাৰ ক্ষেত্ৰত কি হৈছে মিঠাই বিক্ৰী কৰাৰ সময়ত ওজনৰ তাৰতম্য কৰিব নোৱাৰিব এই ক্ষেত্ৰত মিঠাই এক পিচকৈ বিক্ৰী কৰাতকৈ তেওঁলোকে ওজন কৰি দিব লাগিব আৰু নিয়ম ভংগ কৰিলে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি কোৱা হৈছে আৰু অসম চৰকাৰে বৰ্তমান এই সন্দৰ্ভত নোটিচ জাৰি কৰিছে জৰিমনাৰ লগতে জেল পৰ্যন্ত খাটিব লাগিব অসাধু ব্যৱসায়ীয়ে ব্যৱসায়ী যদি অসাধু চক্ৰৰে বৰ্তমান ধন সংগ্ৰহৰ নামত তেওঁলোকে নামি পৰিছে তেনেহ'লে তেওঁলোকৰ বিৰুদ্ধে হ'ব একচন খাদ্য ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগে বিশেষ নিৰ্দেশনা জাৰি কৰিছে আৰু এই নোটিচ জাৰি কৰা হৈছে অসম চৰকাৰৰ তৰফৰ পৰা মুকলি কৰিছে বিশেষ ফোন নম্বৰটো আমি দেখুৱাওঁ আৰু এই ফোন নম্বৰটো আপুনি নোট কৰি ৰাখক কমপ্লেইন কৰক এতিয়া নোট কৰক 1800-345-3588 এই নম্বৰটোত এটা যদি আপুনি ফোন কল কৰে তেনেহ'লে লগে লগে একচন লোৱা হ'ব আৰু ফোন নম্বৰটো যদি আপুনি নাপায় ফোনত যদি নাপায় তেনেহ'লে আপুনি ডিটেইলছ সকলোবোৰ লিখি এটা টেক্সট মেছেজ কৰিব পাৰে সেই মেছেজৰ ৰিপ্লাই আপোনালৈ আহিব আৰু লগে লগে হ'ব একচন গাখীৰৰ ব্যৱসায়ী হওক পেট্ৰল পাম্পৰ গৰাকী হওক গহনাৰ ব্যৱসায়ী হওক তেওঁলোকে যদি কিবা ব্যৱসায়ী ক্ষেত্ৰত বা গ্ৰাহকসকলক যদি ঠগাইছে তেনেহ'লে লগে লগে একচন গ্ৰহণ কৰিব পাৰিব গ্ৰাহকে লগতে নিয়ম ভংগ যদি কৰে সেই দোকানীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা যদি গ্ৰহণ কৰা হ'ব সেই কথাও উল্লেখ কৰিছে বৰ্তমান অসম চৰকাৰে বিশেষ নোটিচ জাৰি কৰিছে সামগ্ৰী বিক্ৰী কৰাৰ সময়ত কমকৈ কোনো সামগ্ৰী দিব নোৱাৰিব সমান্তৰালকৈ কম সামগ্ৰীৰ বিনিময়ত অধিক দাম তেওঁলোকে ল'ব নোৱাৰিব যিটো দাম বজাৰত আছে সেই দামহে তেওঁলোকে ল'ব পাৰিব আৰু তিনপাত বিক্ৰী কৰাৰ সময়ত ওজন কৰিব লাগিব তিনপাত যদি তেওঁলোকে এখিলা এখিলাকৈ দৰ্জন হিচাপত দিবলৈ বিচাৰে তেনেকৈ নহ'ব পেট্ৰল পাম্পত গ্ৰাহকক মিটাৰটো দেখুৱাব লাগিব যদি তেওঁলোকে ভুল দেখুৱায় মিটাৰটো যদি তেওঁলোকে বেয়াকৈ ৰাখিছে তেনেহ'লে সেই ক্ষেত্ৰতো একচন লোৱা হ'ব নিৰ্ধাৰিত পৰিমাণৰ তেল দিয়াটো বাধ্যতামূলক এতিয়াৰ পৰা লগতে মিঠাইৰ দোকানীও কিছুমান নিয়ম মানি চলিব লাগিব আপুনি যেতিয়া মিঠাই কিনিবলৈ যায় যিকোনো বিশেষ অকেজনত সকলোৱে মিঠাই কিনিবলৈ যায় গতিকে মিঠাই কিনি লোৱাৰ সময়ত আপুনি চাব যে ওজনৰ তাৰতম্য তেওঁলোকে কৰিছে নেকি অকণমানো যদি ওজনৰ তাৰতম্য কৰে তেনেহ'লে আপুনি তেওঁলোকৰ বিৰুদ্ধেও কমপ্লেইন কৰিব পাৰিব নিয়ম ভংগ কৰিলে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব সমান্তৰালকৈ জৰিমনা বিহা হ'ব লগতে জেল পৰ্যন্ত যাব লাগিব পাৰে আৰু জৰিমনাৰ লগতে জেল পৰ্যন্ত খাটিব লাগিব পাৰে অসাধু ব্যৱসায়ীয়ে তাৰ বাবে বৰ্তমান নোটিচ জাৰি কৰিছে অসম চৰকাৰে নোটিচ কৰি মুহূৰ্তত আমি দেখুৱাব বিচাৰিম গ্ৰাহকসকলে এইকেইটা বিশেষ নিয়ম চাই লওক সমান্তৰালকৈ ব্যৱসায়ীসকলে এইকেইটা নিয়ম মানি চলিব লাগিব খাদ্য ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগ অসম চৰকাৰৰ তৰফৰ পৰা বিশেষভাৱে নোটিচ জাৰি কৰা হৈছে সৰ্বভাৰতীয় জোখমাখ প্ৰচাৰ সপ্তাহ 28 ডিচেম্বৰ 2023ৰ পৰা 3 জানুৱাৰী 2024লৈ ধাৰ্য কৰা হৈছে এই সপ্তাহটো বিশেষ বৈধ পৰিমাণ বিজ্ঞানৰ লক্ষ্য আৰু উদ্দেশ্য বিক্ৰেতা আৰু গ্ৰাহকৰ মাজৰ ব্যৱসায়িক প্ৰদান আদান প্ৰদানৰ জোখমাখ প্ৰক্ৰিয়াক সম্পূৰ্ণ শুদ্ধতা প্ৰদান কৰিব লাগিব জোখমাখ প্ৰক্ৰিয়াক প্ৰবঞ্চনামুক্ত কৰি গ্ৰাহকক সুৰক্ষা প্ৰদান কৰাটো হৈছে চৰকাৰৰ উদ্দেশ্য ইফালে টোপোলা সামগ্ৰীৰ ক্ষেত্ৰত থকা বাধ্যতামূলক নিৰ্দেশ নিশ্চিতকৰণ কৰিবলৈ কোৱা হৈছে গ্ৰাহকৰ দ্বাৰা টোপোলা সামগ্ৰীৰ সঠিক নিৰ্ধাৰিত মূল্যত ক্ৰয় নিশ্চিতকৰণ অৰ্থাৎ আপুনি যদি 1 কেজি কিবা এটা সামগ্ৰী কিনিছে তেনেহ'লে 1 কেজিয়ে হ'ব লাগিব তাতকৈ অলপমানো যদি কম হৈ আছে আপুনি যদি দেখিছে তেনেহ'লে কিন্তু আপোনাৰ লগত অনিয়ম হোৱাৰ লগে লগে আপুনি একচন গ্ৰহণ কৰিব পাৰে বা অকণমান যদি বেছি দেখুৱাইছে বুলিয়েই আপোনাৰ পৰা বেছি টকা বিচাৰিলে তেতিয়াও কিন্তু নহ'ব মুঠৰ ওপৰত জোখমাখৰ ক্ষেত্ৰত সকলো নিয়ম মানি চলিব লাগিব দামৰ ক্ষেত্ৰত সকলো নিয়ম মানি চলিব লাগিব ব্যৱসায়ীসকলে লগতে গ্ৰাহকসকলে কৰিবলগীয়া কি আছে চাওক গ্ৰাহকসকলে জোখমাখৰ ক্ষেত্ৰত ল'বলগীয়া সাৱধানতাসমূহ সাৱধানতা অৱলম্বন কৰিবলৈ কোৱা হৈছে গ্ৰাহকসকলে সামগ্ৰী ক্ৰয় কৰোঁতে জোখমাখ আহিলাসমূহ যেনে ডগা কাটা লিটাৰ মিটাৰ আদি বৈধ পৰিমাণ বিজ্ঞান বিভাগৰ পৰিদৰ্শকে
সত্য নিৰূপণ আৰু মোহৰাঞ্চন কৰিছেনে নাই সেই বিষয়ে নিশ্চিত হোৱাটো প্ৰয়োজনীয় আৰু সেই সময়ত বিভাগীয় সিল মোহৰ আছেনে নাই সেয়া নিশ্চিত কৰা বিভাগীয় সিল মোহৰ যদি নাই তেনেহলে হেয়া লিগেল নহয় হেতু চাই লব গতিকে আপুনি কেনে ধৰণৰ সামগ্ৰী ক্ৰয় কৰি আছে হেতু আপুনি চাই লবটো গ্ৰাহকসকলৰ নিজৰ কৰ্তব্য লগতে গ্ৰাহকসকলে উজৰৰ সামগ্ৰী ক্ৰয় কৰোতে ব্যৱসায়ীজনে ব্যৱহাৰ কৰা তৰ্জুখন কোন স্থানত উলমাই ব্যৱহাৰ কৰিছে হেতু চাব ভালদৰে চাই তেওঁলোকে কেনে ধৰণে ব্যৱহাৰ কৰিছে তৰ্জুখন অৰ্থাৎ তৰ্জু মানে দগাপাল্লা সকলোৱে জানে দগাপাল্লা তেওঁলোকে কেনে ধৰণে ৰাখিছে হেতু চাই লব কেনেবাকৈ অনিয়ম কৰিছে নেকি হেতু চাব গাখীৰ বা কেৰাচিন তেল কিনোতে ফেন মাৰি নললে জোখত কম হ'ব পাৰে হেতু চাই লব সমান্তৰালকৈ সোণ ৰূপ কোন ৰূপ যিসকলে ক্ৰয় কৰি থাকে ইত্যাদি কৰোঁতে গ্ৰাম মিলিগ্ৰামত ক্ৰয় কৰিব গ্ৰাম আৰু মিলিগ্ৰামত ক্ৰয় নকৰি তেওঁলোকক যদি বেলেগ এটা দেখুৱায় তেওঁলোকক কেজি হিচাপত যদি দেখুৱায় বা তেওঁলোকক বেলেগ ধৰণে যদি দেখুৱায় সেইটো আপুনি নাচাব সমান্তৰালকৈ চিমেণ্ট ৰন্ধন গেছ আজি ক্ৰয় কৰোঁতে ওজনৰ সন্দেহ হ'লে ব্যৱসায়ীৰ পৰা জুখি লোৱাটো বাধ্যতামূলক এই ক্ষেত্ৰত গ্ৰাহকসকলে ল'বলগীয়া এয়া হৈছে সাৱধানতা লগতে টিনপাত ক্ৰয় কৰোঁতে কি কৰিব চাওক টিনপাত ক্ৰয় কৰোঁতে সদায় ওজন কৰিহে ক্ৰয় কৰিব টিনপাত যদি আপোনাক কৈছে যে ডজন দিছোঁ বাৰখন তেনেকৈ নহয় আপুনি টিনপাতটো জুখি আনিব আৰু ওজন কিমান হ'ল সেই হিচাপত আপুনি লুৰ ওজনৰ হিচাপত কিমান দাম হৈ আছে সেই হিচাপতহে আপুনি দৰ দাম কৰিব সমান্তৰালকৈ পেট্ৰল পাম্পত তেল কিনোতে তেলৰ পৰিমাণ ভালদৰে মন কৰিব কোনো তাৰতম্য ঘটিলে বিভাগীয় পৰিদৰ্শকৰ বৈধ চিল মোহৰ থকা লিটাৰত জুখি চাব গতিকে পেট্ৰল পাম্পত গ্ৰাহকসকলে চাবলগীয়া এইকেইটা সাৱধানতা লগতে খোৱা বস্তু বা মিঠাই আদি কিনোতে বাকচ বা ঠোঙাৰ ওজন বাদ দি ক্ৰয় কৰিবলৈ দিব কিছুমানে কি কৰে ডাইৰেক্ট এটা বাকচ থাকে সেই বাকচটোৰ ওপৰত মিঠাইকেইটা আপোনাক দিলে লগ তেনেধৰণে জুখি দিলে কিন্তু সেই মিঠাই এটা হয়তো আপোনাৰ কমকৈ আহিব বাকচটোৰ পৰিৱৰ্তে কাৰণ বাকচটো তেওঁলোকে একেলগে জুখি দিলে গতিকে আপোনাক এক্সট্ৰাকৈ মিঠাই জুখিবলৈ দিব তাৰপাছত বাকচত ভৰাবলৈ দিব সমান্তৰালকৈ পেকেট সামগ্ৰীৰ ক্ষেত্ৰত বটল টিন প্লাষ্টিক কাপোৰ বা কাগজ আদিৰ টোপোলা বন্ধা তলত উল্লেখ কৰা কথাকেইটা ঘোষণা কৰিবলৈ কোৱা হৈছে এইকেইটা হৈছে প্ৰস্তুত বা পেকেট কৰোতাৰ নাম ঠিকনা আপুনি চাই ল'ব পেকেটত থকা পণ্য সামগ্ৰীৰ নাম চাই ল'ব বস্তুৰ প্ৰকৃত ওজন পৰিমাণ বা সংখ্যা কি লিখা আছে চাব পেকেটত থকা পণ্য সামগ্ৰীৰ বিক্ৰী মূল্য চাই ল'ব সমান্তৰালকৈ আপোনাক যদি ধৰি লওক দেখুওৱা হৈছে 54 rupees লিখা আছে আপোনাৰ পৰা যদি দোকানীয়ে 60 rupees বিচাৰিলে আৰু আপোনাক ক'লে যে আমি খুচুৰা ব্যৱসায়ী আমি এই 54 rupees কিনিছোঁ আৰু আমাৰ 100 rupees আমাৰ লাভ হ'ব তেতিয়া নিদিব কাৰণ পেকেটত যিটো লিখা আছে সেইটোৱে আপুনি দিব অধিকাংশ ব্যৱসায়ীৰ ক্ষেত্ৰত দেখা যায় যে তেওঁলোকে সুলভ মূল্যত যেতিয়া তেওঁলোকে যেতিয়া হ'লচেলত বস্তুটো কিনে হ'লচেলত কিনিবলৈ গ'লে তেওঁলোকে 54 কেতিয়াও নিকিনে 54 পেকেটটো যে লিখা থাকে হ'লচেলত যিসকলে কিনে তেওঁলোকে ইয়াতকৈ কমতেই কিনিব আৰু 54 যদি এটা পেকেটত লিখা আছে তেনেহ'লে ইয়াৰ দাম 54 হয় কিন্তু যদি খুচুৰা ব্যৱসায়ীসকলে আপোনাক 60 rupees খুজিছে তেনেহ'লে কিন্তু ভুলতো নিদিব আপুনি ক'ব যে 54 rupees লিখা আছে মই 54 rupees দিম আৰু এই ক্ষেত্ৰত আপুনি যিটো নাম্বাৰ আমি ক'লোঁ এই নাম্বাৰটো মনত ৰাখক এই নাম্বাৰটোত আপুনি ফোন কৰি ডিটেইলছ চাব পাৰিব সমান্তৰালকৈ যিটো নাম্বাৰ আমি দিলোঁ সেই নাম্বাৰটোত কমপ্লেইন কৰিব পাৰিব লগতে সামগ্ৰী প্ৰস্তুত কৰা তাৰিখ মাহ বছৰ ইত্যাদি চাই ল'ব কেতিয়াবা মেদ যোৱা সামগ্ৰী বহুতে কিনি আনে বেমাৰ আজাৰ হ'ব পাৰে পেকেটৰ ওপৰত উল্লেখ থকা ছপা মূল্য সলনি কৰি অতিৰিক্ত লেবেল বা ষ্টিকাৰ লগোৱা পণ্য সামগ্ৰীৰ পেকেট ক্ৰয় নকৰিব কেতিয়াবা দেখা যায় যে যিটো প্ৰাইচ থাকে সেই প্ৰাইচ টেগটো তেওঁলোকে কি কৰে সম্পূৰ্ণৰূপে কাটি তাৰ ওপৰত ধৰি লওক আগতে 60 rupees এটা বস্তু আছিল সেইটো কাটি তেওঁলোকে 80 rupees কৰি ল'বও পাৰে নতুন প্ৰাইচ টেগ তেওঁলোকে লগাইছে নেকি এক্সট্ৰা এটা লেবেল আপুনি দেখা পাইছে নেকি প্ৰাইচ টেগ এখন সেইটো চাব যদি সেই তেনেকুৱা এক্সট্ৰা এখন দেখা গৈছে তেনেহ'লে সেইখন উঘালি চাব বা আপুনি প্ৰশ্ন কৰিব যে এইটো এক্সট্ৰা কিয় আছে এক্সট্ৰা থকা পেকেট আপুনি ভুলতো নিকিনিব ছপা মূল্যৰ অধিক দামত সামগ্ৰী ক্ৰয় কৰিব নালাগে লগতে কাঠৰ ক্ষেত্ৰত কি হৈছে চাওক কাঠৰ জোখমাখৰ ঘনমিটাৰহে বৈধ ঘনফুট ব্যৱহাৰ নিষিদ্ধ গতিকে কাঠৰ যিসকল ব্যৱসায়ী আছে তেওঁলোকে এয়া মন কৰিবলগীয়া আৰু যিসকল গ্ৰাহক আছে তেওঁলোকেও এয়া মন কৰিবলগীয়া মুঠৰ ওপৰত যিকোনো ব্যৱসায়ীয়ে যদি আপোনাক ঠগাইছে যিকোনো ব্যৱসায়ীয়ে যদি অনিয়ম সংঘটিত কৰি আপোনাৰ পৰা টকা ল'ব বিচাৰিছে তেনেহ'লে এই ক্ষেত্ৰত সাৱধান হওক আমি যিটো নম্বৰ বৰ্তমান দিছোঁ সেই নম্বৰটোত আপুনি ফোন কৰক এতিয়াই কমপ্লেইন কৰক লগে লগে হ'ব ব্যৱস্থা যিকোনো ব্যৱসায়ীৰ বাবে বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে অসম চৰকাৰৰ তৰফৰ পৰা লগতে গ্ৰাহকসকলে ল'বলগীয়া সাৱধানতা এই মুহূৰ্তত আমি দেখুৱাই আছোঁ।